শৰীৰত কেলচিয়ামৰ অভাৱ আৰু ইয়াৰ লক্ষণ তথা ঘৰুৱা প্ৰতিকাৰ শৰীৰত কেলচিয়ামৰ অভাৱ এটা বহুত ডাঙৰ সমস্যা কেলচিয়াম আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় শৰীৰত যদি কেলচিয়ামৰ অভাৱ হয় তেন্তে শৰীৰত নানা সমস্যাই গ্ৰাস কৰে খৰিৰ দুৰ্বল লগা এলাহ লগা শৰীৰৰ গাঁঠিসমূহ বিষোৱা বা মাংস পেশী আদি টানি টানি ধৰা ইত্যাদি সমস্যাবোৰ শৰীৰত কেলচিয়ামৰ অভাৱতেই হয় আনহাতে কেলচিয়াম মানৱ শৰীৰৰ হাড় দাঁত হৃদয় আৰু শৰীৰৰ জইন তথা গাঁঠিসমূহৰ বাবে অতি প্ৰয়োজনীয় আমি এই ভিডিঅ'টোত কেলচিয়ামৰ অভাৱ হ'লে হোৱা লক্ষণসমূহ আৰু এই অভাৱক পূৰ্ণ কৰিবৰ কাৰণে অৰ্থাৎ ইয়াৰ ঘৰুৱা প্ৰতিকাৰসমূহৰ বিষয়ে আলোচনা কৰিম সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনো টিপি দিব যাতে মই যেতিয়াই এনেধৰণৰ স্বাস্থ্যজনিত ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে পাই যায় পলম নকৰাকৈ বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কেলচিয়ামৰ অভাৱ হ'লে হোৱা লক্ষণসমূহ হ'ল ক্ৰমে সাড়ৰ সমস্যাই দেখা দিয়ে দাঁতৰ সমস্যাই গ্ৰাস কৰে মাংসপেশীৰ বিষ আদি হয় দুৰ্বল আৰু এলাহ এলাহ যেন লাগে ছালৰ সমস্যাই দেখা দিয়ে ভৰি হাত জঠৰ হোৱা খুচি বিন্ধি থকা জিন জিনোৱা আদি সমস্যাই দেখা দিয়ে চিন্তা আদি বাঢ়ি যায় স্মৃতিশক্তি কম হোৱা পৰিলক্ষিত হয় ভোক নলগা সমস্যাই দেখা দিয়ে নখৰ সমস্যাই দেখা দিয়ে ইত্যাদি খৰীৰত কেলচিয়ামৰ অভাৱ দূৰ কৰিবলৈ হ'লে অৰ্থাৎ শৰীৰত কেলচিয়াম পাবলৈ হ'লে ঘৰুৱা প্ৰতিকাৰ উপলব্ধ আছে এইসমূহৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম যিসমূহ গ্ৰহণ কৰিলে কেলচিয়ামৰ সকলো সমস্যা দূৰ হ'ব ইয়াৰে প্ৰথম ঘৰুৱা প্ৰতিকাৰটো হৈছে গাখীৰ সেৱন কৰা শৰীৰত কেলচিয়ামৰ অভাৱ হ'লে বহুতো সমস্যাই দেখা দিয়ে সেয়েহে ইয়াৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰটো হৈছে যে গাখীৰ ব্যৱহাৰ কৰিব লাগে গাখীৰত প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় কেলচিয়ামৰ অভাৱত হোৱা বেমাৰসমূহক নিবাৰণ কৰাৰ ক্ষেত্ৰত গাখীৰ যথেষ্ট উপযোগী ৰাতিপুৱা এগিলাচ আৰু ৰাতি এগিলাচ গাখীৰ গ্ৰহণ কৰিলে শৰীৰত কেলচিয়ামৰ ভৰপূৰ মাত্ৰাত জমা হয় আৰু কেলচিয়ামৰ অভাৱত হোৱা বেমাৰসমূহক নাশ কৰে যদি গাখীৰ উপলব্ধ কম তেন্তে দিনটোত এগিলাচ গাখীৰ গ্ৰহণ কৰিলেও হ'ব ইয়াৰে দুই নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে আদাযুক্ত গৰম পানী সেৱন কৰা দুই গিলাচমান পানীত আদা অলপ কাটি বা পতাত থেতালি মিলাই ল'ব লাগে আনহাতে এই পানীখিনি ভালকৈ গৰম হ'বলৈ দিব লাগে গৰম হোৱাৰ পাছত চাকনিৰে চাকি লৈ পানীখিনি অলপ ঠাণ্ডা হ'বলৈ দিব লাগে আৰু ইয়াৰ পিছত এইসমূহ খাব লাগে তো এনেকৈ কেইবাদিনো ব্যৱহাৰ কৰিলে শৰীৰত কেলচিয়ামৰ অভাৱ দূৰ হয় কেলচিয়ামৰ সমস্যাৰ তিনি নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে সেউজীয়া শাক পাচলি গ্ৰহণ কৰা শাক পাচলিত প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় বিশেষকৈ সেউজীয়া শাক পাচলি যেনে লাই শাক পালেং শাক মূলা শাক লফা শাক জিলিমিলি শাক লগতে পাচলিৰ ক্ষেত্ৰত ভেন্দি জিকা ভোল কুন্দুলি ধুন্দুলি পটল অমিতা চজিনা আদি প্ৰায় সকলো শাক পাচলিতে প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় সেয়েহে এইসমূহক গ্ৰহণ কৰিলে খৰিয়ত কেলচিয়ামৰ অভাৱ দূৰ হয় ইয়াৰে চাৰি নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে বিভিন্ন প্ৰকাৰৰ দাইলৰ ব্যৱহাৰ কৰা কেলচিয়ামৰ কাৰণে দাইল অতি লাভদায়ক সকলো প্ৰকাৰৰ দাইলতে কেলচিয়াম প্ৰচুৰ পৰিমাণে পোৱা যায় বিশেষকৈ মাটি দাইলত আৰু চয়াবিন আদিত সকলো দাইলতকৈ কেলচিয়াম প্ৰচুৰ পৰিমাণে পোৱা যায় সেয়েহে আহাৰৰ লগত দাইল প্ৰয়োগ কৰিব লাগে ইয়াৰে পাঁচ নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে ফল মূল ব্যৱহাৰ কৰিব লাগে ফল মূলৰ ভিতৰত প্ৰায় সকলো ফল মূলতেই প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় বিশেষকৈ মাটি কঁঠাল সকলো প্ৰকাৰৰ কল মধুৰিআম জামো থাল আম আদি প্ৰায় সকলো প্ৰকাৰৰ ফলতেই কেলচিয়াম অৱস্থুতি আছে এইসমূহ গ্ৰহণ কৰিলে খৰিয়ত হোৱা কেলচিয়ামৰ অভাৱ দূৰ হয় ইয়াৰে ছয় নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে গাখীৰৰ পৰা উৎপাদিত হোৱা খাদ্য গ্ৰহণ কৰা গাখীৰৰ পৰা বহু ধৰণৰ খাদ্য তৈয়াৰ কৰা হয় এই খাদ্যসমূহৰ ভিতৰত বিশেষকৈ দৈ পনীৰ আদি উল্লেখ কৰিব পাৰি এইসমূহত প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় সেয়েহে এনে খাদ্যসমূহক গ্ৰহণ কৰিলে শৰীৰত হোৱা কেলচিয়ামৰ অভাৱক দূৰ কৰিব পাৰি ইয়াৰে সাত নম্বৰ ঘৰুৱা চিকিৎসা ব্যৱস্থাটো হৈছে এল'ভেৰা আৰু আমলখিৰ প্ৰয়োগ কৰা এল'ভেৰা আৰু আমলিখিত প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় বিশেষকৈ এল'ভেৰাৰ মাজৰ কোমল অংশখিনি ভালদৰে উলিয়াই লৈ ইয়াক গ্ৰহণ কৰিব লাগে আনহাতে আমলখিটো প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় নিয়মিত আমলখি গ্ৰহণ কৰিলে কেলচিয়ামৰ ভাৱ দূৰ হয় ইয়াৰে আঠ নম্বৰ চিকিৎসা ব্যৱস্থাটো হৈছে যে সূৰ্যৰ তাপ গ্ৰহণ কৰা সূৰ্যৰ তাপত প্ৰচুৰ পৰিমাণে ভিটামিন ডি উপলব্ধ ভিটামিন ডি এক প্ৰকাৰৰ কেলচিয়াম সূৰ্যৰ তাপৰ অবিহনে আমাৰ শৰীৰে কেতিয়াও কেলচিয়ামক ধৰি ৰাখিব নোৱাৰে সূৰ্যৰ তাপ আমাৰ শৰীৰৰ কাৰণে অতি প্ৰয়োজনীয় সেয়েহে দৈনিক আধা ঘণ্টা হ'লেও আমি সূৰ্যৰ তাপ গ্ৰহণ কৰিব লাগে বন্ধু বান্ধৱীসকল এয়ে আছিল কেলচিয়ামৰ অভাৱক দূৰ কৰিবলৈ উপলব্ধ ঘৰুৱা প্ৰতিকাৰসমূহ এই ঘৰুৱা প্ৰতিকাৰসমূহ গ্ৰহণ কৰিলে নিশ্চিতভাৱে শৰীৰত কেলচিয়ামৰ অভাৱ দূৰ হ'ব লগতে শৰীৰ সুস্থ হৈ থাকিব ইয়াৰ বিষয়ে অধিক জানিবলৈ হ'লে মই মোৰ ডিছক্ৰিপশ্যনত মোৰ অফিচিয়েল ৱেবচাইটৰ লিংকটো দি দিম গতিকে আপোনালোকে তাত গৈ মেলি ইয়াক প্ৰত্যক্ষ কৰিব পাৰিব বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰসমূহ পাই থাকিবলৈ মোৰেই চেনেলটোক ছাবস্ক্ৰাইব কৰি লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই যেতিয়াই এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰসমূহৰ বিষয়ে ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে অতি সহজতে পাই যায় ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ